মৰমৰ অকনিহত আজি তোমালোকৰ বাবে মই এটি কবিতা লৈ আহিছো আহাচোন কবিতাটো আমি পাঠ কৰো জোনৰ মৰম কবি অপৰ্ণা বণিক জোনৰ মৰম অপনি শুনাই মোক পাইছানে চিনি জোন বাই মই আকাশৰ আকাশতে ঘৰ মোৰ তৰাৰ মাজত পৃথিৱীৰ বহু নীলাব নিতু মনো জানা তৰাৰে লগত বালি ঘৰ সাজু ৰং মনে লোকৰ ভাগো খেল পাতি কেতিয়াতে লুকাও জুমি জুমি চাওঁ ঘনে ঘনে তোমাৰ লগতো শুন উমলিম বুলি জোনালী নিশাত ময়ো তোমাৰেই দৰে আইতাৰ সাধু কথা শুনো মিচিকি মিচিকি হাঁহত তোমাকে চাই মুখখনি মনে মনে গুণো মুখখনি মনে মনে গুণো আজিলৈ ইমানতে সামৰিছোঁ ভিডিঅ'টি চোৱাৰ বাবে ধন্যবাদ।